আপনাক স্বাগতম জানাইছো অন্য এটি ভিডিওতে। আজি মই শিবসাগরত আছো যেহেতুকে এটা সরস্বতী পূজা আর শিবসাগর ন সরস্বতী পূজা কি কেনেকুয়া হয়েছে গোটেখিনি লো মই আপনাদের আগে মই এই ভিডিওটি প্রস্তুত করছি। গতি আহক আজি আমি সরস্বতী পূজাটি শিবসাগরে উপভোগ করছি। পূজা বুলি কিবা কিবি লৈছে না কোনোবাই লব আজি ওলাই আহিছো লব ৰাজে আগতে বহিছো আৰু কিবা এটা ৰাজে লৈ যাওঁ আপোনালোকে দেখা পাইছে তেওঁলোক বহি আছে ইয়াত দলৰ ওচৰতে ইয়াৰ পুখুৰী পাৰত গতিকে আপোনালোকে ভিডিঅ'টো চাই থাকক ধন্যবাদ।
ভিতৰ দৃশ্যখিনি চাওঁ। অলপ কম পাইছোঁ, মানে নাই নগণ্য বুলিয়ে ক'ব পাৰি, মানে যিমান হ'ব লাগে। দৌলত যেনেকৈ আপুনি দেখিছিলে ঠিক তাৰ ইয়াত বিপৰীত, মানে হৈছে অলপ, নোহোৱাও নহয় কিন্তু ইমানো ভিৰ নহয় মানে। আৰু ইয়াৰ নেক্সট মই আপোনালোকক আৰু আগলৈ লৈ গৈ আছোঁ, তলাতল ঘৰ দেখাম, তাৰপিছত আৰু বাকী যি য'ত পাওঁ সকলোখিনিয়ে দেখাম। আপোনালোকে ভিডিঅ'টো চাই থাকক, আৰু যদি ভিডিঅ'টো চাই ভাল পায় প্লিজ লাইক কমেণ্ট এণ্ড ছাবস্ক্ৰাইব কৰি দিবলৈ নাপাহৰিব মোৰ ইউটিউব চেনেল। গতিকে আহক আমি আগলৈ আগবাঢ়ো।